স্থান জিলাৰ এখন আৰক্ষী থানা সময় দুপৰীয়া সেই সময়ত থানাখনৰ কোনোজন কৰ্মচাৰী যদি চাহ খোৱাত ব্যস্ত আছিল কোনোজন ব্যস্ত আছিল মোবাইল ফোনত ঠিক সেই সময়তেই থানাৰ প্ৰৱেশ দ্বাৰৰ সন্মুখত উপস্থিত হ'ল এজন বৃদ্ধ ব্যক্তি কপা কঁপা মাতেৰে বৃদ্ধ লোকজনে কৈছিল ছাৰ মোক সহায় কৰক সেই বৃদ্ধ লোকজনক দেখাত বহুত বেছি ভাগৰুৱা যেন লাগিছিল বৃদ্ধ লোকজনৰ বয়স প্ৰায় সত্তৰৰ পৰা পঁয়সত্তৰ বছৰৰ ভিতৰত হ'ব লোকজনৰ দাঢ়ি চুলি পকা আছিল তেওঁ পিন্ধি থকা কাপোৰ লেতেৰা আৰু ফটা চিটা আছিল লোকজনৰ হাতত এটা ফটা পুৰণা বেগ আছিল বৃদ্ধ লোকজনক দেখাৰ লগে লগে এজন কনিষ্টবলে ক'লে ইয়াত ভিক্ষা বিচাৰি লাভ নাই ককা বেলেগত গৈ ভিক্ষা বিচাৰক বৃদ্ধ লোকজনে ক'লে মই ভিক্ষা বিচাৰি অহা নাই বোপাই মোৰ কিছু সামগ্ৰী চুৰি হৈছে তাৰেই এটা অভিযোগ দাখিল কৰিবলৈ আহিছোঁ মুখখন বেকা কৰি কনিষ্টবলজনে বৃদ্ধ লোকজনৰ ফালে চাই ক'লে চুৰি হৈছে আপোনাৰ আকৌ কি চুৰি হ'বলগীয়া আছে চাওক ককা মিছাতেই আমাৰ সময় নষ্ট নকৰিব তেতিয়া বৃদ্ধ লোকজনে ক'লে মোৰ ওচৰত বহুত বেছি বস্তু নাছিল ধন থোৱা এটা পুৰণা বেগ হেৰাইছে তাত মোৰ পত্নীৰ বাবে ঔষধ আনিবলৈ থোৱা অলপ টকা আৰু মোৰ পেঞ্চনৰ এখন কাগজ আছিল এই কথা শুনি থানাৰ ভিতৰত কোনোবাই হাঁহি আছিল কোনোজনে ভিতৰৰ পৰা বৃদ্ধ লোকজনৰ ফালে জুমি জুমি চাইছিল ঠিক তেনেতে থানাৰ কেবিনৰ ভিতৰত বহি থকা কোনো এজন আৰক্ষীয়ে মাত লগালে বাহিৰত কি হৈ আছে কোন আছে বাহিৰত কেবিনৰ ভিতৰৰ পৰা মাত দিয়া এজন আছিল এছ পি আদিত্য প্ৰতাপ সিং এছ পি আদিত্য প্ৰতাপ সিং এজন দক্ষ আৰু নিষ্ঠাবান আৰক্ষী বিষয়া বুলি সকলোৱে জানিছিল বাহিৰত থকা কনিষ্টবল এজনে সাধাৰণভাৱে উত্তৰ দিলে ছাৰ কোনোবা বুঢ়া এজন আহিছে বস্তু চুৰি হোৱা বুলি কৈ ভিক্ষা মাগি আছে এই কথা শুনি এছ পি আদিত্য প্ৰতাপ সিঙৰ প্ৰচণ্ড খং উঠিল টেবুলত ফাইল এটা ঠেকেচা মাৰি এছ পি আদিত্যই টান মাতেৰে ক'লে চুৰীৰ অভিযোগ দিবলৈ আহিছে যদি ভালদৰে কথাখিনি শুনা নাই কিয় চুৰীৰ অভিযোগ দিয়া আৰু ভিক্ষা বিচৰা দুটা বেলেগ কথা বুলি নাজানা নেকি সোনকালে তেওঁক ভিতৰলৈ পঠিয়াই দিয়া এছ পিৰ ধমক শুনি থানাৰ সকলো আৰক্ষী চুপচাপ থাকিল তাৰপিছত বৃদ্ধ লোকজন থৰক বৰককৈ থানাৰ ভিতৰলৈ সোমাই গ'ল বৃদ্ধ লোকজনৰ ফালে এছ পি আদিত্য প্ৰতাপ সিঙে কিছুপৰ একেথৰে চাই আছিল তাৰপিছত এছ পিয়ে একেবাৰে সৰলভাৱে ক'লে দেউতা বহক আপোনাৰ কি সমস্যা হৈছে কওক বৃদ্ধ লোকজনে বেগটোৰ পৰা এখন পুৰণা ফটাচিটা ডায়েৰী উলিয়াই দিলে আৰু এছ পিক লোকজনে ক'লে ছাৰ মই এঘাৰ নম্বৰ বস্তিত থাকোঁ মোৰ পত্নীৰ গা বহুত বেয়া কালি মই বজাৰলৈ গৈছিলোঁ বজাৰৰ ভিৰৰ মাজত এজন মানুহে মোক ঠেলা মাৰি দিছিল আৰু মই মাটিত বাগৰি পৰিছিলোঁ পিছত দেখোঁ যে মোৰ হাতত থকা টকাৰ বেগখন নাছিল সেই বেগখনত মোৰ পেঞ্চনৰ এখন কাগজ আৰু দৰৱ কিনিবলৈ থোৱা অলপ টকা আছিল এছ পি আদিত্যই একেথৰে বৃদ্ধ লোকজনৰ সেই ডায়েৰীখনলৈকে চাই আছিল ডায়েৰীখনত এটা নাম লিখা আছিল হৰিনাথ সেই নামটো দেখা মাত্ৰকে কিছুক্ষণৰ বাবে এছ পি আদিত্যৰ উশাহ বন্ধ হৈ পৰিছিল এছ পিয়ে লাহেকৈ মাত লগালে আপুনি নামটো কি বুলি কৈছিল বৃদ্ধ লোকজনে গম্ভীৰভাৱে ক'লে হৰিনাথ সিং নামটো শুনাৰ পিছত এছ পি আদিত্যই কিছু অস্থিৰতা অনুভৱ কৰিবলৈ লৈছিল এছ পিয়ে বৃদ্ধ লোকজনক সুধিলে দেউতা আপোনাৰ হাতত এয়া কিহৰ দাগ তেতিয়া বৃদ্ধ লোকজনে পিন্ধি থকা চোলাটো কুঁচাই হাতখন ভালদৰে দেখুৱাবলৈ ধৰিলে হাতখনত জুয়ে পোৰা চিন আছিল তেনেকুৱা এটা চিন এছ পি আদিত্যই সৰুতেও ক'ৰবাত দেখা পাইছিল আচলতে বৃদ্ধ লোকজনৰ হাতখন দেখাৰ পিছত এছ পি আদিত্য প্ৰতাপ সিঙৰ সৰুতে তাৰ দেউতাকৰো হাতত দেখা জুইয়ে পৰা তেনেকুৱা এটা ডাগৰ কথা মনত পৰি গৈছিল এছ পি আদিত্যই পুনৰ সুধিলে দেউতা আপোনাৰ সন্তান আছেনে এই প্ৰশ্ন শুনি বৃদ্ধ লোকজনৰ হাঁহিবলৈ মন গৈছিল কিন্তু তেওঁ নাহাঁহি এটা কাহ মাৰি ক'লে সন্তান নথকা নহয় এটি ল'ৰা সন্তান আছিল কিন্তু বহু বছৰ পূৰ্বে এটা ৰেল দুৰ্ঘটনাত সন্তানৰ সৈতে আমাৰ বিচ্ছিন্ন হৈছিল বহুত বিচাৰ খোচাৰ কৰিও আমাৰ ল'ৰাটোক বিচাৰি নাপালোঁ এই কথা শুনি এছ পি আদিত্যৰ দুচকু নৰম হৈ পৰিছিল থানাখনত নিস্তব্ধ পৰিৱেশে বিৰাজ কৰিছিল তাৰপিছত এছ পি আদিত্য প্ৰতাপ সিং বহাৰ পৰা উঠিলে আৰু বৃদ্ধ লোকজনৰ সন্মুখলৈ আহি তেওঁৰ কাষতে বহি ল'লে আদিত্যই ক'লে দেউতা আপুনি মোক চিনি পাইছেনে বৃদ্ধ লোকজনে এছ পি আদিত্যৰ ফালে ভালদৰে চাবলৈ ধৰিলে তেওঁ আদিত্যৰ চেহেৰাটোৰ মাজত যেন কিবা এটা বিচাৰি পাইছিল আদিত্যৰ চকুজুৰি যেন বৃদ্ধ লোকজনে আগতেও ক'ৰবাত দেখা পাইছিল এছ পি আদিত্যৰ মাতটো কঁপিবলৈ ধৰিছিল কিছু সময়ৰ বাবে থানাখনো যেন স্তব্ধ হৈ পৰিছিল এছ পি আদিত্যৰ দুচকু ক্ৰমাৎ সেমেকি আহিছিল যিজন এছ পিৰ নাম শুনিলে সকলোৱে ভয়ত কঁপিছিল যিজন এছ পিক দেখিলে সকলোৱে সন্মানত মূৰ দোঁৱাইছিল সেইজন সাহসী এছ পি আদিত্য প্ৰতাপ সিঙৰ এতিয়া এজন বৃদ্ধৰ সন্মুখত হাত ভৰি কঁপিবলৈ ধৰিছিল মূৰৰ পৰা একেৰাহে ঘাম বাহিৰ হৈছিল এছ পি আদিত্যই থোকাথুকি মাতেৰে ক'লে আপুনি হৰিনাথ সিং তাৰ মানে মোৰ দেউতা এই কথা শুনি বৃদ্ধ লোকজনৰ চকু একেবাৰে থৰ হৈ পৰিল তেওঁ আদিত্যৰ চকুলৈ একেথৰে চাই আছিল যেন পাহৰি যোৱা কিবা এটা সপোন তেওঁ মনত পেলাবলৈ বিচাৰিছিল কপা কপা মাতেৰে বৃদ্ধ লোকজনে ক'লে তই তই আমাৰ আদিত্য লোকজনৰ মাতত ভৰসা আৰু ভয়ৰ এটা আজব মিশ্ৰণ আছিল আদিত্যই কাষ চাপি গৈ লাহেকৈ বৃদ্ধ লোকজনৰ হাতখন খামুচি ধৰি ক'বলৈ ধৰিলে হয় দেউতা মই আপোনাৰ পুত্ৰ আদিত্য যাক অন্তিমবাৰৰ বাবে আপুনি ৰেল ষ্টেচনত দেখা পাইছিল এই কথা শুনি বৃদ্ধ লোকজনৰ শৰীৰটো কঁপিবলৈ ধৰিলে তেওঁৰ দুগালে দুধাৰী চকুলো বৈ আহিল মুঠ কঁপিছিল যদিও মুখৰ পৰা শব্দ বাহিৰ হোৱা নাছিল এটা মুহূৰ্তৰ বাবে তেওঁ তলতে বহি পৰিল আৰু এছ পি এও তেওঁৰ লগতে পকাতে বহি ললে থানাৰ সকলো আৰক্ষী তথা কৰ্মচাৰী অবাক হৈ পৰিছিল যিজন বৃদ্ধ ব্যক্তিক থানাৰ একাংশ আৰক্ষীয়ে ভিক্ষাৰী বুলি ভাবিছিল সেইজন ব্যক্তি কেৱল থানাৰে নহয় জিলাখনৰ আৰক্ষী বিভাগৰ সকলোতকৈ শক্তিশালী ব্যক্তিজনৰ পিতৃ আছিল এছ পি আদিত্যই থোকাথুকি মাতেৰে পুনৰ সুধিলে দেউতা আপোনালোক কলৈ গুচি গৈছিল ষ্টেচনত আপোনালোকৰ সৈতে বিচ্ছিন্ন হোৱাৰ পিছত আপোনালোকক মই ক'তো কেতিয়াও বিচাৰি পোৱা নাছিলোঁ সেইদিন ধৰি মই আপোনালোককেই বিচাৰি ফুৰিছিলোঁ বৃদ্ধ হৰিনাথে লাহেকৈ ক'লে বোপাই সেই ৰে'ল দুৰ্ঘটনাটোৰ পিছত তোক যে মই ক'ত বিচৰা নাছিলোঁ ভিৰৰ মাজত এটা সময়ত মই মাটিত বাগৰি পৰিছিলোঁ মোৰ গাৰ ওপৰেদি কিমান যে মানুহ পাৰ হৈ গৈছিল হিচাপ নাই তাৰপিছত মোক কোনোবাই মেডিকেলত ভৰ্তি কৰাইছিল বহুদিন চিকিৎসা কৰাৰ পিছতহে মই খোজকাঢ়িব পাৰিছিলোঁ তোক বিচাৰি বিচাৰি হাবাথুৰি খাই খাই এটা সময়ত মই ভাবি লৈছিলোঁ যে সেই ৰে'ল দুৰ্ঘটনাতে চাগে তই মৰি থাকিলি এইদৰে কৈ বৃদ্ধ হৰিনাথে পুত্ৰ অৰ্থাৎ এছ পি আদিত্যৰ মূৰত হাত বোলাই ক'লে বোপাই তই ইমান ডাঙৰ হলি তই এতিয়া এই জিলাৰ এজন বিখ্যাত বিষয়া তোক সকলো মানুহে ভাল পায় তোক সকলোৱে সন্মান কৰে তই যে মোৰেই পুত্ৰ সেই কথা জানি মোৰ আজি কেনেকুৱা লাগিছে তোক মই ভাষাৰে বুজাব নোৱাৰিম গোটেই থানাৰ আৰক্ষীসকল নিশ্চুভ হৈ পৰিছিল এছ পি আদিত্য প্ৰতাপ সিং আৰু দেউতাকৰ মহামিলনৰ সেই দৃশ্য দেখি কোনোজন আৰক্ষীয়ে যদি চকুলো টুকিছিল কোনোজনে মনে মনে সেই বিৰল ক্ষণৰ দৃশ্য মোবাইলত ৰেকৰ্ডিং কৰিছিল সেই মুহূৰ্তটোত কোনো খাকি পোছাক কোনো নিয়ম নাছিল কাৰণ এয়া আছিল এজন পুত্ৰ আৰু এজন পিতৃৰ মহামিলন যি মিলন কেতিয়াবা হ'ব বুলি কোনেও কল্পনাও কৰিব পৰা নাছিল তাৰপিছত এছ পি আদিত্যই চকু পানী মুচি দেউতাকক হাতত ধৰি ওপৰলৈ তুলি চকীত বহিবলৈ দিলে আৰু দেউতাকৰ বাবে চাহপানী যোগাৰ কৰিবলৈ ক'লে তাৰপিছত এছ পি আদিত্যই থানাৰ আৰক্ষীক দেউতাকৰ অভিযোগ ভালদৰে গ্ৰহণ কৰি শীঘ্ৰেই অনুসন্ধান আৰম্ভ কৰিবলৈ নিৰ্দেশ দিলে তাৰপিছত এজন কনিষ্টবলে চাহৰ কাপ এটা হাতত লৈ আহি এছ পি আদিত্যৰ দেউতাকক ক'লে দেউতা এয়া চাহ খাওক আপোনাৰ চাগে ভোকেই লাগিছে এছ পি আদিত্যই নিজৰ কেবিনৰ পৰা এখন কাপোৰ আনি দেউতাকৰ ভৰিত লাগি থকা ধূলিবালিবোৰ চাফা কৰাত লাগিল দেউতাকৰ ভৰি দুখন চাফা কৰি থাকোঁতে আদিত্যই কৈছিল দেউতা মই আপোনালোকক ঘূৰাই পাবলৈ কিমান যে ভগৱানক প্ৰাৰ্থনা কৰিছিলোঁ হিচাপ নাই ভগৱানে মোৰ প্ৰাৰ্থনা শুনিলে এতিয়া মই আপোনালোকক কলৈকো যাবলৈ নিদিওঁ বৃদ্ধ হৰিনাথে ক'লে নহয় বোপাই মই তোমাৰ বুজা হ'ব নিবিচাৰোঁ আদিত্যই আচৰিত হৈ ক'লে বুজা দেউতা আপুনি এয়া কি কথা কৈছে আপোনালোকৰ আশীৰ্বাদ নোহোৱা হ'লে মই জানো এছ পি হ'ব পাৰিলোহেঁতেন আপোনালোকৰ অবিহনে মোৰ জীৱন আধৰুৱা হৈ ৰ'ব কিছু সময়ৰ পিছত সংবাদ মাধ্যমেও সেই খবৰটো লাভ কৰিলে থানাৰ বাহিৰত মিডিয়াৰ মানুহে ভিৰ কৰিছিলহি পিতা পুত্ৰৰ মহামিলন শীৰ্ষক হেডলাইন দি বাতৰি সম্প্ৰচাৰ হ'ল এছ পি আদিত্য আৰু দেউতাকৰ মিলনৰ সেই খবৰ চৌদিশে বিয়পি পৰিল গোটেই দিনটো সেই খবৰে সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিলে সন্ধিয়ালৈ ক্ৰমাৎ ভিৰ কমি আহিছিল তাৰপিছত এছ পি আদিত্যই দেউতাকক চৰকাৰী বাহনত বহুৱাই নিজৰ চৰকাৰী আৱাসৰ ফালে গৈ আছিল যাত্ৰাপথত দেউতাক আৰু আদিত্যই কোনো কথা পতা নাছিল আচলতে কোনেও ইচ্ছা কৰি একো নোকোৱাকৈ থকা নাছিল ইমান বছৰৰ পিছত পিতা পুত্ৰই এজনে আনজনক বিচাৰি পাইছিল ইমান বছৰে তেওঁলোকে কিদৰে জীৱন পাৰ কৰিছিল কি ক'ব ক'ৰ পৰা আৰম্ভ কৰিব তেওঁলোকে একো বুজি পোৱা নাছিল সেইবাবেই তেওঁলোকে মনে মনে আছিল এছ পি আদিত্যৰ দেউতাকে গাড়ীৰ খিৰিকিৰে বাহিৰলৈ চাই গৈছিল যেন প্ৰতিটো দৃশ্য এতিয়া তেওঁৰ বাবে নতুন হৈ পৰিছিল এটা সময়ত বৃদ্ধ হৰিনাথে লাহেকৈ মাত লগালে চহৰখন বহুত পৰিৱৰ্তন হ'ল আদিত্যই ক'লে চহৰখনহে সলনি হৈছে দেউতা কিন্তু আপোনাৰ পুত্ৰ আদিত্য এতিয়াও একেই আছে কিছু সময়ৰ পিছত তেওঁলোকে গৈ ঘৰ পালেগৈ আদিত্যৰ পত্নী সীমা দুৱাৰমুখত ৰৈ আছিল আদিত্য ইমান ভাবুক হৈ আছে কিয় সেই কথা সীমাই ধৰিব পৰা নাছিল লগতে আদিত্যৰ লগত এজন বৃদ্ধ লোকক দেখি সীমা অলপ আচৰিত হৈছিল আদিত্যই এটা হাঁহি মাৰি ক'লে সীমা এয়া মোৰ দেউতা আদিত্যৰ পত্নী সীমা অবাক হৈ পৰিল সীমাই ক'লে আদিত্য তুমিতো তোমাৰ মা দেউতা এই সংসাৰত নাই বুলি কৈছিলা তেতিয়া আদিত্যই ক'লে কৈছিলোঁ কাৰণ মই মা দেউতাক ক'তো বিচাৰি নাপায় অৱশেষত তেওঁলোকে এই সংসাৰ ত্যাগ কৰা বুলি ভাবিছিলোঁ কিন্তু ভগৱানে আজি মোক সকলো ঘূৰাই দিলে দেউতাক ভগৱানে মোৰ ওচৰলৈ আজি পঠিয়াই দিছে তাৰপিছত সীমাই অলপো দেৰি নকৰি আদিত্যৰ দেউতাকৰ ভৰিত ধৰি সেৱা জনালে আৰু আদৰ সাদৰেৰে ঘৰৰ ভিতৰলৈ লৈ গ'ল আৰু দেউতাকক গা পা ধুই কাপোৰ সলাবলৈ দিলে নিশাৰ আহাৰ তেওঁলোকে একেলগে খালে সেই মুহূৰ্তটো আছিল আদিত্যৰ বাবে আটাইতকৈ ভাল লগা মুহূৰ্ত আহাৰ খোৱাৰ পিছত আদিত্যই দেউতাকক শুবলৈ বিচনাখন ঠিক কৰি দিলে বহু বছৰৰ পিছত আদিত্যই প্ৰথমবাৰৰ বাবে দেউতাকৰ কাষত সেইদৰে সময় পাৰ কৰিবলৈ সুযোগ পাইছিল দেউতাকক শুবলৈ দি এছ পি আদিত্যই দেউতাকৰ ভৰি দুখন মালিচ কৰি কৰি বিচনাতে বহি ল'লে আৰু বাপেক পুতেকে পুৰণি দিনৰ কথা আলোচনা কৰিবলৈ ধৰিলে এটা সময়ত আদিত্যক দেউতাকে ক'লে বোপাই মই তোৰ পৰা কথা এটা লুকুৱাই ৰাখিছিলোঁ আদিত্যই আচৰিত হৈ সুধিলে কি কথা দেউতা তেতিয়া দেউতাকে এটা হুমুনিয়া কাঢ়ি ক'বলৈ ধৰিলে তোৰ লগত যেতিয়া বিচ্ছিন্ন হৈছিলোঁ তাৰপিছত তোক বিচাৰি মই অকলেই ঘূৰি ফুৰা নাছিলোঁ মোৰ লগত তোৰ মাও আছিল আদিত্যই ক'লে মা মা এতিয়া ক'ত আছে দেউতা মাকো মই ইয়ালৈ লৈ আহোঁগৈ হৰিনাথে ক'লে বোপাই মোৰ কথাখিনি শুনিল তোক বিচাৰি মাৰাৰ সৈতে মই খোজকাঢ়ি ঘূৰি ফুৰিছিলোঁ কিন্তু তোক ক'তো বিচাৰি নোপোৱাত তোৰ মা একেবাৰে ভাগি পৰিছিল আৰু মাৰাৰ মানসিক অৱস্থা একেবাৰে বেয়া হৈ পৰিছিল তাৰপিছত মাৰাক মই মানসিক চিকিৎসালয়ত ভৰ্তি কৰাইছিলোঁ তোৰ মা এতিয়াও মানসিক চিকিৎসালয়তে আছে মই প্ৰতি সপ্তাহতে মাৰাক লগ কৰিবলৈ গৈছিলোঁ আৰু মাৰাৰ বাবে দৰৱ পাতি লৈ গৈছিলোঁ কিন্তু যোৱা সপ্তাহত মোৰ টকাৰ বেগটো চুৰি হোৱাৰ বাবে যাব নোৱাৰিলোঁ সেইবাবেই মই থানাত অভিযোগ দিবলৈ গৈছিলোঁ এই কথা শুনি আদিত্য বহাৰ পৰা উঠিলে আৰু ক'লে দেউতা মই এতিয়াই তালৈ গৈ মাক আমাৰ ওচৰলৈ লৈ আহোঁগৈ মই এতিয়া আপোনালোকৰ লগত একেলগে থাকিব বিচাৰোঁ আদিত্যৰ দেউতাকৰ দুচকুৰে চকুলো বৈ আহিল বৃদ্ধ হৰিনাথে ক'লে বোপাই তই এজন ডাঙৰ অফিচাৰী নহয় তই এতিয়া এজন দায়িত্বশীল পুত্ৰ বুলিও প্ৰমাণ দিলি তাৰপিছত আদিত্যই অলপো দেৰি নকৰি গাড়ীলৈ মানসিক চিকিৎসালয়ত থকা মাকৰ ওচৰলৈ নিশাই ৰাওনা হ'ল কেইবা ঘণ্টাৰ পিছত মানসিক চিকিৎসালয়খনত গৈ আদিত্য উপস্থিত হল হাস্পতালখনৰ এটা কোণত এগৰাকী বৃদ্ধা মহিলা আমন জীমনকৈ বহি আছিল মহিলাগৰাকীৰ চেহেৰা উদাস হৈ আছিল চকু গাঁতত সোমাইছিল আদিত্যই লাহে লাহে বৃদ্ধাগৰাকীৰ কাষলৈ গল মহিলাগৰাকীৰ ওচৰত গৈ আদিত্যই কপা কপা মাতেৰে কলে মা বৃদ্ধা মহিলাগৰাকীয়ে আদিত্যৰ ফালে ৰ লাগি চালে কিছু সময়ৰ পিছত আদিত্যই দেখিলে যে মাকৰ দুচকুৰে চকুলো বৈ আহিছে আদিত্যই পুনৰ কলে মা মোক চিনি পাইছানে তেতিয়া মাকে কান্দি কান্দি ক'বলৈ ধৰিলে আদিত্য তই মোৰ আদিত্য নহয়নে আদিত্যই ক'লে হয় মা মই তোমাৰ আদিত্য এই বুলি কৈ আদিত্যই মাকৰ ভৰি দুখনত মূৰটো থৈ জোৰ জোৰকৈ কান্দিবলৈ ধৰিলে আদিত্যক কাষত পোৱাৰ লগে লগে মাকৰ যেন স্বাস্থ্য বহুত উন্নত হৈ পৰিছিল উদাসমনে থকা আদিত্যৰ মাকৰ চেহেৰাত এটা উজ্জ্বলতা দেখিবলৈ পোৱা গৈছিল মানসিক চিকিৎসালয়খনৰ নাৰ্ছ কৰ্মচাৰী সকলোৱে অবাক হৈ আদিত্যহঁতৰ ফালে চাই আছিল এটা হেৰাই যোৱা পৰিয়াল পুনৰ লগ হৈছিল পিতা পুত্ৰৰ পিছত মাতৃপুত্ৰৰ মহামিলনৰ কথা চৌদিশে বিয়পি পৰিল তাৰপিছত আদিত্যই সকলো ফৰ্মেলিটি সম্পন্ন কৰি হাস্পতালখনৰ পৰা মাকক ঘৰলৈ লৈ গ'ল পুৱাৰ প্ৰথম কিৰণ যেতিয়া আদিত্যৰ ঘৰত পৰিছিল তেতিয়া ঘৰখনৰ পৰিৱেশ একেবাৰে সুকীয়া হৈ পৰিছিল এগৰাকী মাতৃৰ মমতা এজন পিতৃৰ স্নেহ আৰু এজন পুত্ৰৰ সন্তুষ্টিৰ কিৰণ যেন ঘৰখনত উদ্ভাসিত হৈছিল আদিত্য আৰু পত্নী সীমাই মাক দেউতাকৰ ভৰিত পৰি আশীৰ্বাদ ল'লে আদিত্যই মাক দেউতাকক ক'লে এতিয়া মই অকলশৰীয়া নহয় এতিয়া মোৰ লগত মোৰ পৰিয়াল আছে আদিত্যৰ পত্নী সীমাই হাতত আৰতিৰ ঠালি লৈ শাহু শহুৰেকক পূজা কৰিলে সীমাই ক'লে মা দেউতা আপোনালোক আমাৰ বাবে ভগৱান আপোনালোকে আজিৰ পৰা মোক নিজৰ ছোৱালী বুলি মৰম দিব আৰু ময়ো আপোনালোকক মোৰ নিজৰ পিতৃ মাতৃৰ দৰেই সেৱা কৰিবলৈ যত্ন কৰিম আদিত্যৰ মাক দেউতাকে বোৱাৰী সীমাক হিয়া উজাৰি আশীৰ্বাদ দিলে তাৰপিছত আদিত্যই মাক দেউতাকক লগত লৈ থানালৈ গ'ল সেইদিনা থানাত এক বিশেষ সভাৰ আয়োজন কৰা হ'ল সেই সভাত সকলো আৰক্ষী প্ৰশাসনৰ লোক বিশিষ্ট ব্যক্তি আৰু সাংবাদিক উপস্থিত আছিল এছ পি আদিত্য প্ৰতাপ সিং মঞ্চত থিয় হৈ আছিল এছ পি আদিত্যৰ কাষৰ আসনত বহি আছিল আদিত্যৰ দেউতাক হৰিনাথ সিং আৰু আদিত্যৰ মাক সাৱিত্ৰী দেৱী আদিত্যই মাইক্ৰফোনটো হাতত লৈ ক'লে এজন বৃদ্ধ লোকৰ এটা সামান্য অভিযোগৰ বাবে মই থানাৰ কাম বাদ দি এইদৰে মিটিং পাতিছোঁ বুলি হয়তো আপোনালোকে ভাবিব পাৰে আচলতে এই সভা অনুষ্ঠিত কৰাৰ আচল কাৰণ জানিলে আপোনালোকো সুখী হ'ব এই যে মঞ্চত বহি আছে এইজন কোনো ভুক্তভোগী নহয় এইজন মোৰ পিতৃ সৰুতে এটা ৰেল দুৰ্ঘটনাত মই পিতৃ মাতৃৰ পৰা বিচ্ছিন্ন হৈছিলোঁ আৰু যোৱাকালি ভগৱানৰ কৃপাত মই দেউতাক থানাতেই লগ পালোঁ কালিলৈকে মই এজন আৰক্ষী বিষয়া হিচাপে নিজৰ দায়িত্ব পালন কৰিছিলোঁ কিন্তু আজিৰ দিনটো সম্পূৰ্ণ সুকীয়া আজি মই এজন পুত্ৰৰ দায়িত্বহে পালন কৰিছোঁ এইদৰে কৈ আদিত্যই মাক দেউতাকৰ পৰা বিচ্ছিন্ন হোৱাৰ দিনটোৰ পৰা তেওঁলোকৰ জীৱন সংগ্ৰামৰ সকলো কথা বিৱৰি ক'লে এছ পি আদিত্যৰ কথা শুনি সভাত উপস্থিত থকা সকলোৰে দুচকু সেমেকি উঠিল আদিত্যই মাক দেউতাকক সকলোৰে সন্মুখত সম্বৰ্ধনা জনালে সকলোৱে হাত চাপৰিৰে তেওঁলোকক অভিবাদন জনালে তাৰপিছত এছ পি আদিত্যই চৰকাৰলৈ এটা নতুন প্ৰস্তাৱ সেই সভাৰ জৰিয়তে প্ৰেৰণ কৰিলে প্ৰতিখন থানাতে এটা সন্মানীয় কক্ষ বনাব লাগিব আৰু প্ৰতিজন জ্যেষ্ঠ ব্যক্তিৰ অভাৱ অভিযোগ থানাৰ আৰক্ষীয়ে গম্ভীৰতাৰে শুনিব লাগিব আদিত্যৰ কথা সকলো সংবাদ মাধ্যমত প্ৰচাৰ হ'ল কিদৰে পিতৃ মাতৃক আদিত্যই ঘূৰাই পালে কিদৰে বৃদ্ধ বা জ্যেষ্ঠসকলৰ সন্মানৰ বাবে আদিত্যই আৰক্ষীৰ মাজত সজাগতা সৃষ্টি কৰিছে সেইবোৰ কথা সংবাদ মাধ্যমে প্ৰচাৰ কৰিলে সকলো লোকে আদৰ্শবান পুত্ৰ আদিত্যক প্ৰশংসাৰে উপচাই দিলে তাৰপিছত সন্ধিয়া ঘৰলৈ আহি আদিত্যই দেউতাকক ক'লে দেউতা মই আপোনাৰ সেই ডায়েৰীখন ডিজিটেলাইজ কৰিব বিচাৰোঁ আপুনি লিখা কবিতা আপোনাৰ অনুভৱ সমাজখনক লৈ আপোনাৰ চিন্তাবোৰ সকলো দেশবাসীয়ে তেতিয়াহে পঢ়িবলৈ পাব হৰিনাথে এটা মিচিকীয়া হাঁহিৰে আদিত্যক সঁহাৰি জনালে তেওঁ ক'লে বোপাই তই ইমান ডাঙৰ মানুহ হবি বুলি মই কেতিয়াও কল্পনাও কৰা নাছিলোঁ আমাৰ পৰা বিচ্ছিন্ন হোৱাৰ পিছতো তই যে সংস্কাৰৰ কথা পাহৰি নগলি সঁচাই বোপাই তোক লৈ মই আজি বহুত গৌৰৱ অনুভৱ কৰিছোঁ প্ৰিয়দৰ্শক পিতৃ মাতৃ আৰু পুত্ৰৰ মহামিলনৰ এই কাহিনীটো আপোনাৰ বাৰু কেনে লাগিল যিটো সময়ত পুত্ৰ বোৱাৰীয়ে নিজ পিতৃ মাতৃক বৃদ্ধাশ্ৰমত থৈছে নিজ পিতৃ মাতৃক ঘৰৰ পৰা বাহিৰ কৰি দিছে সেই সময়ত আদিত্যৰ দৰে পুত্ৰই পিতৃ মাতৃৰ বাবে যিখিনি কৰিলে সেয়া সঁচাই চেলুট দিবলগীয়া এছ পি আদিত্য সন্দৰ্ভত আপোনাৰ মতামত কমেণ্টত উল্লেখ কৰিব বুলি বাট চালোঁ লগতে প্ৰতিগৰাকী সন্তানে যাতে এছ পি আদিত্যৰ আদৰ্শৰে জীৱনটো আগুৱাই নিব পাৰে তাৰ বাবে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ ধন্যবাদ